দিল্লীত দলীয় নেতৃত্বক সাক্ষাৎ খালেকৰ সোনিয়াৰ দুৱাৰত টুকৰ ৰাণীৰ গান্ধীৰে কি কথা পাতিলে খালেকে ৰাণীক কি বাৰ্তা দিলে সোনিয়াই পুনৰ লোকসভা নিৰ্বাচনৰ টিকট বিচাৰিছিল সাংসদ আব্দুল খালেকে কিন্তু খালেকে না সহাৰি পালে হাইকমাণ্ডৰ না সহাৰি পালে ৰাজ্যিক নেতৃত্বৰ ধুবুৰী বৰপেটা কোনো এটা সমষ্টিৰে প্ৰাৰ্থিত্ব নাপালে শেষত তলে চূড়ান্ত সিদ্ধান্ত ৰাজহুৱাভাৱে দল এৰাৰ কথা ঘোষণা কৰি কেন্দ্ৰীয় নেতৃত্বলৈ প্ৰেৰণ কৰিলে পদত্যাগ পত্ৰ এজন সংবেদনশীল ব্যক্তি হিচাপে মোক আহত কৰিছে এজন সংবেদনশীল ব্যক্তি হিচাপে মোক আহত কৰিছে সো ফাৰ আই জিন্দগী ইয়ে জিন্দগী জব তক ৰহেগা আই উইল বি হামেশা গ্ৰেটফুল টু সোনিয়াজী খালেকৰ ঘোষণাই জোকাৰণি তুলিলে কংগ্ৰেছৰ শিবিৰত ততাতৈয়াকৈ কেন্দ্ৰীয় নেতৃত্বই দিল্লীলৈ মাতি পঠিয়ালে খালেকক দুদিনত কেন্দ্ৰীয় নেতা বেণুগোপালৰ লগতে দলৰ নেত্ৰী সোনিয়া গান্ধীক সাক্ষাৎ কৰিলে আব্দুল খালেকে নাম সোনিয়া গান্ধী কংগ্ৰেছ সংসদীয় দলৰ অধ্যক্ষ তেখেতে মাতিছিলে পাৰ্টীৰ বৰ্তমানৰ পৰিস্থিতিত বিজেপি বিৰোধী অভিযানক শক্তিশালী কৰাৰ কাৰণে আমি সকলোৱে ঐক্যবদ্ধ হৈ থাকিব লাগে সেই কথাত ময়ো সহমত পিছে বেণুগোপাল আৰু সোনিয়া গান্ধীৰ সৈতে কি কথা পাতিলে আব্দুল খালেকে প্ৰত্যাহাৰ কৰিব নেকি খালেকে পদত্যাগ পত্ৰ আৰু মেডাম আৰু বেণুগোপাল ডাঙৰীয়াৰ লগত বেছ অৰ্থপূৰ্ণ আলোচনা হৈছে শ্ৰীমতী গান্ধী ডাঙৰীয়াৰ ওপৰত মোৰ পূৰ্ণ আস্থা আৰু বিশ্বাস আছে আৰু অৰ্থপূৰ্ণ আলোচনা হৈছে আৰু মই যিবোৰ বিষয় উত্থাপন কৰিছিলোঁ সেই বিষয়বোৰ গুৰুত্ব সহকাৰে বিবেচনাৰ আশা ইতিমধ্যে দলৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেক সাক্ষাৎ কৰি পদত্যাগ পত্ৰ উঠাই লয় খালেকে যিহেতু মই এটা আইডিয়লজিৰ প্ৰতি এটা আদৰ্শৰ প্ৰতি মই দায়বদ্ধ গতিকে মই আমাৰ হাজাৰ হাজাৰ আমাৰ লাখ লাখ কংগ্ৰেছ কৰ্মী আৰু গণতন্ত্ৰ প্ৰগতিশীলতা ধৰ্মনিৰপেক্ষতাত বিশ্বাস ৰখা লোকসকলৰ আহ্বান শুনিছোঁ আৰু আমাৰ নেতৃত্বৰ কথা মই সুধিছোঁ একেদিনাই সোনিয়া গান্ধীক সাক্ষাৎ কৰিলে লখিমপুৰৰ টিকট প্ৰত্যাশী ৰাণী নৰহে কেমেৰাত বন্দী সমগ্ৰ দৃশ্য ভূপেন বৰাৰ আকুৰগোজ স্থিতিত লখিমপুৰত উদয়শংকৰ হাজৰিকাৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত কিন্তু শেষ মুহূৰ্তলৈ যুঁজ অব্যাহত ৰাখিছে ৰাণী নৰহে হয়তো ৰাণী নৰহৰ কঠোৰ হেঁচাৰ বাবে এই পৰ্যন্ত লখিমপুৰৰ প্ৰাৰ্থী ঘোষণা কৰিব পৰা নাই কংগ্ৰেছে পিছে ৰাণীৰ টিকটৰ ক্ষেত্ৰত হস্তক্ষেপ কৰিব নেকি সোনিয়া গান্ধীয়ে কংগ্ৰেছৰ নেত্ৰীগৰাকীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই খালেকে উঠাই ল'লে পদত্যাগ পত্ৰ নতুন দিল্লীৰ পৰা দিব্যজ্যোতি গগৈৰ সহযোগত ৰমেন কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ